জুবিন গাৰ্গে আজি অনুৰাগীসকলক দিছে এটা ভাল খবৰ। খবৰটোনো কি জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। আপোনালোক সকলোৱে জানে যে জুবিন গাৰ্গ কেইদিনমানৰ আগতে অসুস্থ হৈ হস্পিটেলত ভৰ্তি হৈ আছিল। আজি ব্ৰহ্মপুৱাতেই সকলোৱে মৰমৰ জুবিন গাৰ্গে দিছে এটা অসমবাসীক ভাল খবৰ। জুবিন গাৰ্গে ভাল খবৰটো দি লিখিছে, মাজতে গা বেয়া হৈ হস্পিটেলত আছিলোঁ, এটা গা ভাল, আগতীয়াকৈ ঠিক হৈ থকা অনুষ্ঠানবোৰ কৰিম বুলি ভাবিছিলোঁ কিন্তু চিকিৎসকে মানা কৰিছিল, সেইকাৰণে এই মাহৰ আটাইবোৰ অনুষ্ঠান বাতিল কৰিবলগীয়া হ'ল। আচুৰ মৰিগাঁও অধিৱেশনকে ধৰি বহুকেইটা অনুষ্ঠানলৈ যোৱাৰ কথা আছিল। সকলোবোৰ অনুষ্ঠানলৈ শুভকামনা জনাইছোঁ, কিছুদিনৰ পাছত আকৌ মঞ্চত সকলোকে লগ পাম। হয় বন্ধু বান্ধৱীসকল, জুবিন গাৰ্গে কৈছে যে যিহেতু তেওঁ অসুস্থতাৰ বাবে হস্পিটেলত ভৰ্তি হৈ আছিল, সেয়েহে তেওঁ অনুষ্ঠানসমূহ কৰিব পৰা নাছিল আৰু কিছুদিনৰ পাছত সেই অনুষ্ঠানবোৰ কৰিম বুলি অসমবাসীক এটা ভাল খবৰ দিছে। খবৰটো পাই আপোনালোকৰ কেনেকুৱা লাগিল? যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।